ডাঙৰে হৈ গ'ল এতিয়া আমি খাব পাৰিম ফুলকবিয়ে চাওক ইমান ধুনীয়া হৈছে এতিয়া মই ফুলকবিয়ে ডাঙৰ হ'ল তাৰপিছত আপোনাৰ ফুলকবি ডাঙৰ হ'ল লাই চাওক ডাঙৰ হৈ গ'ল লাইও ডাঙৰ হৈ গ'ল চাওক পোন্ধৰ দিনত ডাঙৰ হৈ গ'ল পোন্ধৰ দিনত কিমান ডাঙৰ হৈ গ'ল চাওক ফুলকবি আছে জলকীয়া এতিয়া ফুলি আছে জলকীয়া ডাঙৰ হ'ল এই জলকীয়া চাওক এয়া জলকীয়া গুটি লাগিয়ে গ'ল চাওক এয়া চাওক জলকীয়া গুটি লাগি গ'ল জলকীয়া ধেৰ আছে পুলিটো আছেই তাৰপিছত মই চাইছোঁ এয়া ওলকবি মই কৈছোঁ 15 দিনৰ পিছত খাব পৰা বাৰু চাওক ওলকবি খাব হৈ গ'ল এয়া চাওক ওলকবি ঢালিলোঁ ওলকবি আৰু আছে ওলকবি এয়া ঢালিলোঁ আৰু আছে ওলকবি ছিঙিব লাগিব আৰু ওলকবি ওচৰতে আছে ওলকবি এইটো এটা ওলকবি এসাঁজ 4টাত হ'লে এসাঁজ হৈ যাব বেছি নালাগে খাব পৰা হ'ল পিছত বুঢ়া হ'লে খাব বেয়া হ'ব তাৰপিছত ওলকবি এই বন্ধাকবি বান্ধিলেই চাওক বান্ধি পেলাই আৰম্ভ হ'লে আৰু 10-12 দিন নালাগে 6-7 দিনতে ডাঙৰ হৈ যাব ফুলকবি ছিঙিলোঁ সিফালে আগত আছে আগলৈও যাম ছিঙিবলৈ ফুলকবি যাম এয়া ফুলকবি এয়া ওলকবি আছে ফুলকবি আছে বেঙেনা আছে বন্ধাকবি আছে এয়া গৈ আছোঁ ইফালে আগলৈ গৈ আছোঁ খাব হৈ গ'ল চাওক খেতি কৰিব লাগে বাৰীত কম এডোখৰ ঠাইতে খেতি কৰিব পাৰি চাওক আপোনালোকেও খেতি কৰিব এনেকৈ আপোনালোকৰ যদি বাৰীত অকণমান ঠাই আছে তেতিয়াহ'লে নিজে খাবৰ কাৰণে অকণমান কৰিলেই হ'ল বেছি নালাগে চাওক এয়াও শাকেই এইটোও শাক গুটি লাগিব বাদামৰ নিচিনা মিঠা এয়া ফুল মেলিলেই এয়া চাওক ফুল হ'লেই এইটো শাক এইটো জংঘলী শাক এইটো জংঘলত থাকে আৰু এইটো হৈছে আপোনাৰ এয়া চাওক নৰসিংহ পাতে আমি খায়ে আছোঁ এনেকৈ এজোপা ৰুলেই হৈ গ'ল বেছি নালাগে তাৰপিছত এফালে গৈ আছোঁ আগলৈ গৈ আছোঁ এইটো এটা ফুল দিছিল চাওক ফুল ফুলিলেই সেইটো যে জংঘলত এইটো শাক হয় এটা এয়া বেয়া আমি খাওঁ এই পাতটো বইল কৰি দালিৰ লগতো ভাল লাগে আৰু এইটো ফুল ফুলিলেই এয়া গুটি লাগিলে বাদামৰ নিচিনা হয় খাবলৈ খুব ধুনীয়া আৰু 2 মাহৰ পিছত গুটি খাব পৰা যাব সেইফালে আছেই তেনেকৈ এয়া চাওক গুটি হেৰি কৰিছোঁ আগলৈ গৈ আছোঁ ইফালে লাই শাক আছে লাই শাক ডাঙৰ হ'লেই কল আছে কল পকিব ধৰিলেই কলো আছে আগলৈ অকণমান গৈ আছোঁ আৰু আছে গৈ আছোঁ চাওক টাবতে লাই শাক ৰুব পাৰি চাওক কি সুন্দৰ টাবতে লাই শাক ৰুব পাৰি লাই শাক চাওক পিঁয়াজ চাওক বেছি নালাগে এতিয়া পিঁয়াজ ডাঙৰ হ'লেই এই খাবৰ কাৰণে ইমান পিঁয়াজ নালাগে 4-5টামান এনেকৈ আপোনাৰ পলিথিন এনেকৈ আপোনাৰ হেৰি আনিব এইটো মগাব পাৰি অনলাইনত আপোনালোকে 4-5 জোপামান এনেকৈ পিঁয়াজ লগাব পাৰি এই বি জলকীয়া চাওক বি জলকীয়া ডাঙৰ হ'লে আৰু 2 মাহৰ পিছত ডাঙৰ হয় বেঙেনা ফুল ফুলিলেই বেঙেনা আছে আপোনাৰ আৰু এইটো আছে চাওক এইটো হৈছে বিন কয় আৰু গুটি লাগিলেই বিন এয়া খাব পৰা হৈ আছে এয়া বিন এনেকৈ লাগে বেছি নালাগে চাওক কিমান আছে বিন এটা এনেকৈ লগাই ল'ব পাৰি হৈ থকা বিন এয়া চাওক এই বিন কি সুন্দৰ হৈছে চাওক বিন এয়া চাওক বিন পাতৰ আঁৰত লগাই আছে
এয়া ফুল চাওক আজি ফুলে চাওক কেনেকৈ ফুলি আছে চাওক ফুল ধুনীয়া হৈছে এয়া ফুল আছে আৰু এয়া চাওক টাপতে এনেকৈ যদি আপোনাৰ ঘৰত ক'ৰবাত যদি বেয়া আপোনাৰ হেৰি আছে টেমা আছে পেলাই নিদিব ফুলদানি সজাব পাৰি আগত আহিব পাৰি আৰু ইফালে আছে আৰু চাঙত উঠি আছো চাঙত উঠিলোঁ চাঙত বহি আছো এতিয়া এইটো আছে চাংঘৰ দেখিলে এয়া চাংঘৰ এইটো আছে চাংঘৰ বুলি কয় চাংঘৰ এনেকুৱা এটা বনাই ল'ব পাৰি এইটো চাংঘৰ উচ্চতা দি লৈছোঁ চাংঘৰ এইটো চাংঘৰ বুলি কয় মই নামি আহিলোঁ চাব পাৰি এয়া কবি বান্ধিলেই শাক আছে লাই শাক আছে আপোনাৰ লাই শাক আছে বেঙেনা আছে কবি আছে ওলকবি আছে এয়া হ'ব আৰু 2-1 সপ্তাহতে এয়া হৈ যাব এই বন্ধাকবি বান্ধিলেই আৰু এটা ফুল চাওক এয়া কি সুন্দৰ চাওক এয়া এইটো এটা ফুলটো লাগে আৰু ইফালে আছে আৰু ফুল ধুনীয়াকৈ ফুল এয়া চাওক ফুল সুন্দৰ চাওক ফুলি আছে এয়া ফুল ফুলি আছে এয়া চাওক কি সুন্দৰ এয়া চাওক এয়া ফুল একদম পূৰা ফুলিছে ফুলি আছে চব ঘৰতে থাকে এইটো ফুল ভাল লাগে ৰুব পাৰি হ'ল গতিকে মোৰ চেনেলটো আপোনালোকে চাই আছে যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব